নমস্কাৰ বন্ধুসকল মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল আমি সকলোৱে সপোন দেখোঁ সপোন দেখাটো এটা স্বাভাৱিক কথা কেতিয়াবা আমি ভাল সপোন দেখোঁ আনতে কেতিয়াবা বেয়া সপোন দেখোঁ আমি দেখা কিছুমান সপোন আমাৰ মনত থাকে আনতে কিছুমান আমাৰ সপোন মনত নাথাকে কিন্তু এই সপোনে আমাৰ ভৱিষ্যত জীৱনত হ'ব লগা কোনো ঘটনাৰ শুভ আৰু অশুভ ইংগিত প্ৰদান কৰে বন্ধুসকল স্বপ্নশাস্ত্ৰ আৰু ভাৰতীয়জ্যোতিষ অনুসৰি আমি দেখা প্ৰত্যেকটো সপোনৰ বিভিন্ন অৰ্থ আছে আজি মই ভিডিঅ'টোত সপোনত ফুল দেখিলে কি ফল লাভ হয় সেই বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ মোৰ এটা অনুৰোধ যদিহে আপুনি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ ভিডিঅ'বোৰ মই আপোনাৰ বাবে লৈ আহিব পাৰোঁ বন্ধুসকল সপোনত সাধাৰণতে ফুল দেখাটো অতিকৈ শুভ সপোন এনে সপোন দেখাৰ অৰ্থ হ'ল যে অনাগত দিনত আপোনালৈ কোনো শুভ খবৰ আহিব সপোনত বগা ফুল দেখাটো অতিকৈ শুভ এই সপোন দেখিলে আপোনাৰ জীৱনত যি সমস্যা চলি আছে সেই সমস্যাবোৰ সোনকালে শেষ হ'ব আপোনাৰ জীৱনলৈ সু সমৃদ্ধি আহিব আপোনাৰ ধন লাভ হ'ব আপুনি যি কাম কৰি আছে সেই কামত আপুনি সফলতা লাভ কৰিব আৰু আপোনাৰ যি মনোকামনা আছে সেই মনোকামনা আপোনাৰ পূৰণ হ'ব যদি আপুনি সপোনত ৰঙা ফুল দেখা পায় তেন্তে ইও এটা শুভ সপোন এই সপোনৰ অৰ্থ হ'ল যে আপোনাৰ জীৱনলৈ পৰিৱৰ্তন আহিব আপোনাৰ জীৱনলৈ সুখ শান্তি সমৃদ্ধি আহিব আপোনাৰ ভাগ্যোদয় হ'ব বন্ধুসকল যদি আপুনি সপোনত হালধীয়া ফুল দেখা পায় তেন্তে এইটো সপোন কিন্তু এটা অশুভ সপোন এই সপোনৰ অৰ্থ হ'ল যে অতি সোনকালে আপোনাৰ জীৱনলৈ কোনো বেয়া খবৰ আহিব পাৰে আপোনাৰ কিবা লোকচান হ'ব পাৰে আপোনাৰ জীৱনলৈ কোনো সমস্যা আহিব পাৰে বা আপোনাৰ জীৱনত যি সমস্যা চলি আছে সমস্যাবিলাক বাঢ়ি যাবও পাৰে গতিকে এনে সপোন দেখিলে অকণমান সাৱধান হৈ থকাটো ভাল সপোনত যদি আপুনি মৰহি যোৱা ফুল বা ফুলৰ কলি দেখা পায় তেন্তে ইও এটা অশুভ সপোন এই সপোনৰ অৰ্থ হ'ল যে আপোনাৰ জীৱনলৈ অনাগত দিনত আপোনাৰ সমস্যা আহিব কোনো দুখবৰ আপুনি লাভ কৰিব পাৰে আপোনাৰ মানসিক অশান্তি বৃদ্ধি পাব যদি সপোনত আপুনি কোনো ফুলৰ বাগিচা দেখা পায় তেন্তে ই এটা শুভ সপোন এই সপোনৰ অৰ্থ হ'ল যে আপোনাৰ জীৱনলৈ অতি সোনকালে সুখ সমৃদ্ধিৰ আগমন হ'ব আপোনাৰ জীৱন সুখ শান্তি সন্তোষেৰে উপচি পৰিব এনে সপোন দেখিলে আপোনাৰ অনাগত জীৱন সুষময় হোৱাৰ ইংগিত পোৱা যায় এই সপোনে আপোনাৰ আৰ্থিক সমস্যাবিলাকো দূৰ কৰিব যদি সপোনত আপুনি পদুম ফুল দেখা পায় তেন্তে ই এটা অত্যন্ত শুভ সপোন এই সপোনৰ অৰ্থ হ'ল যে আপোনাৰ মনোকামনা পূৰণ হ'ব আপোনাৰ জীৱন সুখ সমৃদ্ধিৰে ভৰি পৰিব আপোনাৰ ধন লাভ হ'ব এই সপোনে আপোনালোক সৌভাগ্য কঢ়িয়াই আনে যদি আপুনি সপোনত পদুম ফুল দেখিছে তেন্তে আপুনি এজন ভাগ্যৱান মানুহ আপোনাৰ জীৱনত এতিয়া সফলতা অহাৰ পৰা কোনো বাধা দি ৰাখিব নোৱাৰে এই সপোনে আপোনাৰ জীৱনৰ সমস্যাৰ অৱসান হোৱাৰ ইংগিত প্ৰদান কৰে বন্ধুসকল এয়াই আছিল সপোনত ফুল দেখাৰ ফলাফল আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভালেই লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ